পাঁচ লাখ চাৰি লাখ টকা লৈ চাকৰি দিয়াৰ সময় গুচি গল এতিয়া মই মাত্ৰ দৌৰিব লাগে আৰু চৰকাৰী চাকৰি পাব লাগে আজি অসমত থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ চাকৰিৰ কাৰণে এ চি এছ এ পি এছ চিৰ চাকৰি ওলাই কোনো আমাৰ ওচৰত নাহে কিয় নাহে আমাৰ ওপৰত বিশ্বাস নিৰ্মাণ হল যে এইখন চৰকাৰে টকা নাখায় চাকৰিৰ নামত টকা নলয় দুখীয়া আৰু দৰিদ্ৰ মানুহক চৰকাৰী চাকৰি কৰ্ম সংস্থাপন দিয়াই আমাৰ আটাইতকৈ পবিত্ৰ ধৰ্ম এই কথা যি অসমৰ প্ৰতিজন দুখীয়া মানুহে বুজি পায় শ্ৰদ্ধা ৰাইজ যেতিয়া মই তাতে গৈ কৈছিলো যে আমি মুখ্যমন্ত্ৰী আৱাস যোজনা কৰিম তেওঁলোকেও কয় যে ছাৰ আছামে কেছে সম্ভৱ হ'বা অসমত সকলো সম্ভৱ এইখন ৰত্নগৰ্ভ অসম ইয়াত সকলো সম্ভৱ মাত্ৰ অসমৰ মানুহে তেনেকে লাচিতে সংকল্প লৈছিল মই মোগলক ঘৰুৱাম তেনেকে আমি সংকল্প লব লাগে এবাৰ সংকল্প লব লাগে যে খেতি পথাৰবোৰ খালী হৈ পৰি থাকিব নিদিওঁ এবাৰ সংকল্প ল'ব লাগে মই ডেকা লৰা দেউতা মাক কষ্ট নিদিওঁ নিজে কিবা এটা কৰি খাম এবাৰ সংকল্প লব লাগে আন্দোলন নকৰো পঢ়িম এবাৰ সংকল্প ল'ব লাগে মই পঢ়ুৱাম এবাৰ সংকল্প ল'ব লাগে গাঁৱে ভূঞে আমি খেলা ধূলা সংস্কৃতিৰ পৰিৱেশ এটা নিৰ্মাণ কৰিম এইখন মোৰ শুৱনি অসম এইখন মোৰ সুজলা সুফলা অসম এই অসমখনত যোৱা বিশ বছৰে বোমা গুলি বাৰুদেৰে আমাৰ এই মৰমৰ অসমখনক আমি এক অন্য ৰাস্তালৈ লৈ গৈছিলো আজি অসমখন উভতি আহিছে পুনৰ সেই সুজলা সুফলা অসমখন আমি যেন কৰবাত দেখিবলৈ পাইছো আৰু এই অসমখনক আমি যদি আগুৱাই লৈ যাব পাৰোঁ লাচিতে যেনেকৈ মোগলক পৰাস্ত কৰিছিল আমিও বিকাশৰ নতুন জয়গানেৰে আমি ভাৰতৰ ভিতৰতে আমাৰ ৰাজ্যখনক আমি প্ৰতিষ্ঠা কৰিব পাৰিম শ্ৰদ্ধা ৰাইজ আমি সংকল্প ল'ব লাগিব বহুত হৈ গ'ল ৰাজনীতি বহুত হৈ গ'ল ধৰ্ণা ধৰ্মঘট আন্দোলন একো ফল নিদিয়ে তাত ফল দিব যেতিয়া আমাৰ আই মাতৃসকলে আত্মসহায়ক গোটৰ জৰিয়তে নতুন দিনৰ সপোন দেখিব যেতিয়া আমাৰ লৰা ছোৱালীবিলাকে পঢ়া শুনা কৰি একো একোজন মানৱ সম্পদ হোৱাৰ সপোন দেখিব তেতিয়া আমি আগুৱাই যাব পাৰিম যেতিয়া আমাৰ জ্যেষ্ঠজনে আমাক শুদ্ধ ৰাস্তা দেখুৱাব দুটা দশক আমি নষ্ট কৰি পেলালো দুটা দশক আমি শেষ কৰি পেলালো কালি বোলে মধ্য অসম বন্ধ কালি বোলে উত্তৰ অসম বন্ধ কালি বোলে দক্ষিণ অসম বন্ধ কালি বোলে অসম বন্ধ কালি বোলে গ্ৰেনেড বিস্ফোৰণ কালি বোলে বোমা বিস্ফোৰণ সেই পৰিৱেশ সলনি কৰি এতিয়া অসমৰ নাম আমি কৰিছোঁ অমৃত বৃক্ষ আন্দোলন বিহুৰ জৰিয়তে গিনিজ ৱৰ্ল্ড ৰেকৰ্ড দুৰ্নীতি নকৰাকৈ এক লাখ চৰকাৰী চাকৰি আৰু দুৰ্নীতি কৰা অফিচাৰ চিধা চিধি জেলত কোনো বেলেগ ব্যৱস্থা একো নাই এইখন অসমত বসুন্ধৰা আঁচনিৰ জৰিয়তে তিনি চাৰি লাখ লোকক মাটিৰ অধিকাৰ প্ৰদান কৰা দৰজাতীয় লোকসকলৰ সমস্যা সমাধান কৰা আজি আমি একো এটা পৰ্যায় ৰখা নাই আপোনালোক আমি সকলোৱে এখন নতুন অসম নিৰ্মাণৰ কামত আমি নিজকে নিয়োজিত কৰিছো অসমৰ ৰাইজে যোৱা তিনিটা বছৰ আমাক যি অকুণ্ঠ সহায় সহযোগিতা আগবঢ়ালে সি এক নতুন অসমৰ ভেটি নিৰ্মাণ কৰিলে আজি আপোনালোকে চিন্তা কৰক জাগিৰোদত বহুত বিধায়ক আছিল জাগিৰোদৰ সেই আই পি টো সদায় তেনেকৈ পৰি আছিল জাগিৰোদ পৰিৱৰ্তন হ'ব পাৰে কোনেও চিন্তা কৰা নাছিল আজি পীযুষ হাজৰিকা ডাঙৰীয়াই সেই সপোন দেখিবলৈ সাহস কৰিছিল বাবে আজি জাগিৰোদৰ জীৱনলৈ পৰিৱৰ্তন আহিল আপোনালোক ৱেলকাম ইউটিউব চেনেল ইতিমধ্যে চাব পাৰিলে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া হাতত কি কি বহদ বৃহৎ ঘোষণা কৰিলে যে গেট থ্ৰী গেটফুৰ ভেকেঞ্চিৰ ওপৰত ঘোষণা কৰিলে অসম পুলিচৰ ওপৰত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে ঘোষণা কৰিলে যে আৰু আপোনালোকে কি কি ওপৰত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডাঙৰীয়া হাততে কি কি ওপৰত ঘোষণা কৰিলে আপোনালোকে নিজে চাব পাৰিলে যে মুখ্যমন্ত্ৰী ডাঙৰে কি কি ঘোষণা কৰিলে বন্ধুসকল আৰু অসম চৰকাৰে যিকোনো আপডেটৰ হওক যিকোনো খবৰে হওক সকলো আপডেট সকলো খবৰ মোৰ চেনেলটোৰ পৰা পাই থাকিব বন্ধুসকল সকলো ছাপৰ্ট কৰি দিম আৰু সকলোক মই চাপৰ্ট কৰিম আৰু সকলো মই ভিডিঅ' বনাই পিনে সকলো আপডেট মোৰ চেনেলটোৰ পৰা পাব বন্ধু আৰু মুখ্যমন্ত্ৰী ডাঙৰ ইতিমধ্যে গ্ৰেড থ্ৰীৰ ওপৰত জনালে আৰু মই কৈছোঁ গ্ৰেট থ্ৰী পৰীক্ষাটো হাণ্ড্ৰেড পাৰ্চেণ্ট আগষ্ট মাহতে অনুষ্ঠিত হ'ব মোটামুটি ছয় সাত মাহ সময় আছে বন্ধু অকল সাত মাহ পূৰ্ব ফুল সাত মাহ সময় আছে আপোনালোকে প্ৰিপাৰেচন কৰিবলৈ বহুত ডাঙৰ সময় পাইছে কাৰণ মই নিজে সাধাৰণতে দুহেজাৰ তে চনত গোটেই দুহেজাৰ তেত চনত গোটেই বছৰটো সাধাৰণতে লাহে লাহে প্ৰিপেৰেচন কৰি আছিলোঁ এতিয়াও লাহে লাহে সাধাৰণতে কেইদিন ধৰি মই অলপমান বেলেগ কামৰ বাবে অলপমান সাধাৰণতে বিজি থকাৰ বাবে সাধাৰণতে প্ৰিপেৰচন কৰিব পৰা নাই মই নিজে প্ৰিপাৰচন কৰিম ছয় সাত মাহ অলপ সাধাৰণতে প্ৰিপেৰেচন কৰিব আৰু গেট্ৰিক গেটফ'ৰ ভেকেঞ্চিৰ যদি চাকৰি লাগে প্ৰিপাৰচন কৰিব লাগিব প্ৰিপেৰেচন নকৰিলে গেট্ৰিক গেট ফ'ৰ চাকৰি কোনো ধৰণৰ এটা চাকৰিও নাপায় সকলোক মই অনুৰোধ জনাই দিম গেট্ৰী গেটফ'ৰ ভেকেঞ্চিৰ চাকৰিৰ বাবে প্ৰিপেৰচন কৰিব লাগিব হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰিপাৰেশ্যন কৰিব লাগিব প্ৰিপেৰেচন নোহোৱাকৈ অসমৰ চাকৰি অসমৰ যিকোনো চাকৰি হওক যিকোনো আই এ হওক কোনো এটা চাকৰি বা যিকোনো ই হওক একো নাপায় বন্ধু অকল কষ্ট কৰিবলৈ কষ্ট কৰিলেহে ফল কষ্টৰ ফল মিঠা যিসকলে আগৰ পৰা শুনি আছে বন্ধুসকল সেই শব্দটো সেইবাবে কৈছোঁ প্ৰিপাৰেশ্যন কৰক আৰু গেট থ্ৰী গেট ফ'ৰ ভেকেঞ্চিৰ পৰীক্ষাটো গেট ট্ৰিক তিনিষ্টাৰ পিছত গ্ৰেট ফ'ৰ তিনিটা ডি এম ইৰ পৰীক্ষাৰ আৰু সকলো পৰীক্ষাবোৰ অসমত সকলো নিকা যোগ্যতা বৃত্তিতে হ'ব মেৰিট হিচাপত হ'ব মই কৈছোঁ ইতিমধ্যে ডি এম ইৰ পৰীক্ষাৰ বাবে আপোনালোকৰ ইতিমধ্যে ডি এম ইৰ পৰীক্ষাৰ বাবে আপোনালোকৰ সাধাৰণতে ডি এম ই কাৰ্ড সাতাইছ জানুৱাৰী তাৰিখে মুকলি হ'ব তাৰিখ জানুয়ারী তারিখ কাতনতে মুকলি পে টু ইসট আপনার সর আর বাকি তোকা জি পদাসে ব্র অনলাইন হলা 19 টা হব আর অসম সরকার জি ব ব্ল্যাক ব্ল্যাক খতনতে পদাসে বন্ধকল এই ব্ল্যাক ব্ল্যাক পদৰ আপোনাৰ তদন্তে পৰীক্ষাটো অনুষ্ঠিত হব অসম পليسৰ ফিজিক্যাল অনুষ্ঠিত হব 26 জানুৱাৰী তাৰিখে ঘোষণা কৰিব সকলক মই কৈছো আৰু অসম মুখ্যমন্ত্রী ডাঙৰে কি আগতে মানাগতে ঘোষণা কৰিছিল আপোনাক মই দেখালো আৰু ঘোষণাটো খতনতে চাইকিনে কি কি লাগিলা আৰু ভিডিওটো অনলি শেয়ার কৰিব লাগিব কাৰণ অসমৰ মুখ্যমন্ত্রী ডাঙৰে জেনেৰ হতনতে বৃহৎ বৃহৎ ঘোষণা কৰিছে বহুত ইম্পৰটেন্ট ইম্পৰটেন্ট ঘোষণা কৰিছে আৰু গৰ বহুত বৰকাৰী হ'ব ভিডিওটো আৰু সকলোক মই শেয়াৰ কৰিবলৈ অনুৰোধ জনালো চনলটো সাবস্ক্রাইব কৰিবলৈ অনুৰোধ জনালো কাৰণ অসম চৰকাৰৰ যিকোনো খবৰ হ'ক যিকোনো আপডেট হ'ক মোৰ চনলত আপুৰা পাই থাকিব লাগি চনলটো সাবস্ক্রাইব কৰিব লাগিব 100% মই কৈ শুভেচ্ছা যে চনলটো সাবস্ক্রাইব কৰিবলৈ সাবস্ক্রাইব কৰিলে অসমৰ যিকোনো খবৰ হ'ক যিকোনো আপডেট হ'ক মোৰ চনলত আপুৰা পাবলৈ হ'ক হ'ব সকলোক মই সাপোর্ট মৰম આશીৰ্বাদ জনাবলৈ অনুৰোধ জনালো আৰু সকলো সাবস্ক্রাইব কৰি দিব লাইক এটা কৰি দিব সকলো খবৰ সকলো আপডেট মোৰ চনলত আপুৰা পাই থাকিব ধন্যবাদ সাপোর্ট কৰিব